হয় ফ্ৰেণ্ডছ, আজি আমি উপস্থিত আছোঁ দীপৰ বিলত। এয়া দীপৰ বিলৰ যি প্ৰাকৃতিক পৰিৱেশ, প্ৰাকৃতিক যি সৌন্দৰ্য, এয়া সৌন্দৰ্য আমি উপভোগ কৰাৰ উদ্দেশ্যে আৰু লগে ভাগে এসাঁজ খোৱাৰ উদ্দেশ্যে আমি আটাইয়ে মিলিত হৈছোঁ দীপৰ বিলত। আৰু এই দীপৰ বিলৰ পৰাই মোৰ ইউটিউব চেনেল বিএম শিক্ষাৰ তৰফৰ পৰা আপোনালোক আটাইকে ইংৰাজী নৱবৰ্ষ 2023ৰ হিয়া ভৰা ওলগ জনাইছোঁ। আৰু আশা কৰিছোঁ এই বছৰটিয়ে আমাৰ সকলোৰে বাবে কঢ়িয়াই আনক সুখ সমৃদ্ধি আৰু অনাবিল আনন্দ, তাৰে কামনা কৰিছোঁ। আহকচোন এতিয়া আমি এই দীপৰ বিলৰ যি প্ৰাকৃতিক সৌন্দৰ্য, এই সৌন্দৰ্য উপভোগ কৰোঁ। আৰু লগতে আমি আজিৰ এই দিনটিৰ যি বনভোজস্থলী, এই বনভোজস্থলীৰ এটি সামগ্ৰিক পৰিৱেশ আমি আটাই একেলগে উপভোগ কৰোঁ। আহকচোন বাৰু।